Hello guys, welcome to my place vlog. Aji ami goi asu 10 dinar pasat aku he ekekon school eo vision karne dua ho gol eti tumi bhoy khaisa nai bhoy sa na bhoy na prani mur tu enahon ki obostha hoisile eo aji ekdom pura bhat pani khai hise kane আমি যাওঁ আজি মোৰ ভয় চয় নাই কাৰণ মই এতিয়া ফ্ৰী হৈ আছোঁ প্ৰথমতে আমি ডাইৰেক্ট তালৈ নাযাওঁ প্ৰথমতে আমি দোকান যাওঁ ন প্ৰথমতে আমি কিবা ল'ব আছে বস্তু দোকান এখনলৈ যাওঁ আৰু লৈ মেলি তাৰপিছত ভেকচিন লৈ ডাইৰেক্ট ঘৰ যাম ভেকচিন লোৱাৰ পিছত আকৌ দোকান চোকান সোমাই থাকিব এওঁ নোৱাৰিব ন সেইকাৰণে আহি গ'ল বিখাইছে নি মই হিৰো হয় মোৰ নিবিখাই চুপাৰমেন গৈ পাই কবাম কোনডোখৰত নেজানো কোনডোখৰত তোমাক নুলিয়াও চুলি নাকাটিলে আৰু হাত বিষাইছে নেকি না না আমাৰ হৈ গ'ল এতিয়া ঘৰ গৈ আছোঁ তাৰপিছত আজি ৰাতিপুৱাই আজৰি হৈ আহিলোঁ একদম ভাত পানী খাই মই খোৱা নাই এওঁ খোৱালোঁ তাৰপিছত আকৌ খাবা আৰু দেৰিকৈ ন অলপ অঁ ব্ৰেকফাষ্ট আজি মানে ভাত মাংস ভাত মেইন অসমীয়া মানুহৰ ভাতেই মেইন বেলেগবিলাক চিলা মিলা সেইবিলাক নহয় সেইদিনাখন মই ভাত খাই নাহিলোঁ নহয় সেইকাৰণে মোৰ অৱস্থা বেয়া হৈ গ'ল আজি মোৰ ভালে দিয়ে মানে এ দেখিছে গৰুৱেও ছাপৰ্ট কৰিছে একো সহায় নাই আজি বহুত গৰম জানেনে আমাৰ ঘৰটোত মানে গৰম নুঠে তলত আছে যে কাৰণ সেইকাৰণে গমেই পোৱা নাছিলোঁ আজি বাহিৰলৈ ওলাই আহিলোঁ বাপ ৰে ইমান গৰম উঠিছে নহয় একচুৱেলি আজি হেৰি হ'ল আকৌ কি ভেকচিনেশ্যন ড্ৰাইভ অল ইণ্ডিয়াত ষ্টাৰ্ট হৈছে ন 21-22 সেইকাৰণে মানুহ বহুত বেছি হৈছে ন এয়া আমাৰ ভেকচিন লৈ কেনেকৈ বহি আছে অকণমান কোৱা আকৌ তুমি তোমাৰ এক্সপিৰিয়েঞ্চ ভেকচিন লৈ কেনেকুৱা লাগিছে তোমাৰ মূৰটো সেইদিনাখন অৱস্থা বহুত বেয়া হৈ গৈছিলে হাত চাত বিষাইছেনে নাই বিষোৱা এনেকৈ হাঁহি কেনেকৈ বহি আছে অ' ইছ ৰাম আৰু চুলি জপৰাও জপৰা চুলিখিনি কি হ'ল তোমাৰ Singroli panega number 1 Singroli panega number 1 একো নাম্বাৰ 1 নহয় ইমান লাইনত ৰবলগীয়া হ'ল আজি হেদনাখন বাৰু মোৰ একদম বতৰো ধুনীয়া লাইনো পাতিবলগীয়া নাই হোৱা আজি বতৰো ইমান গৰম মই কিমান দেৰি বাহিৰত ৰৈ থাকিলোঁ হাত কোনখন লৈছিলা পাহৰিলা চাগে তুমি আজি কাৰণ ভাত খাই গৈছা
হেড নাখান মই ইয়েস নহয় বনাইছোঁ এতিয়া মই তেওঁ একো গা চা বাৰু বেয়া লগা নাই গা কি তেওঁ হাতখনি হাত মানে ক'ত বেজি দিলে সেইটোৱে গম নাপায় পাহৰিলে ইমান ভালেই হ'ল বাৰু মোৰ সেইদিনাখন চাগে বেজিটো দিনটো অলপ খেলি মেলি হৈছিলে নেকি মোৰ সেইকাৰণে বিষ হৈছিলে এতিয়া মই সেইকাৰণে সোনকালে সোনকালে বনাই লওঁ মই আহি পিনিহে মই কাৰণ এওঁ যাওঁতে খাই গৈছিলে কিন্তু মই খাই যোৱা নাছিলোঁ এইটো মই ৰাতিপুৱাই গৈছিলোঁ কাৰণে আহিয়ে মই খাই দিলোঁহি সেইকাৰণে মই আৰু এওঁৰ কাৰণে বনাইছোঁ ডালিয়া হৈ গ'ল প্ৰেচাৰটো বইলো তাৰপিছত ডিম তাত বইল কৰিছোঁ কাৰণ কালি চিকেন খালোঁ মৰ্ণিঙো চিকেন খালোঁ এতিয়া চিকেন নাই আৰু তেওঁ আনিবলৈ যাবও নালাগে সেইটো সময় এনেও বেছিজি লৈ আহিছে যে সেইকাৰণে ডিমকে বইল দিছোঁ আৰু এইখিনি হৈছে ভাতকেৰেলা আছিলে ভাতকেৰেলা সৰু ভাতকেৰেলা এটা কাটি দিছোঁ আলু আৰু ভাতকেৰেলা এতিয়া বনাওঁ তেল গৰম হৈ গ'ল এতিয়া মই পিঁয়াজটো দিওঁ আৰু এটা বাজি গ'লে সোনকালে সোনকালে বনাওঁ সেইকাৰণে এইফালে বেজিলৈ ভাত খাই আছে গা কেনেকুৱা মজা হৈ আছে নি ৰবা দেখিব পাৰে এয়া কি কি বনালো চব বিশেষ একো বনোৱা নাই আৰু অ খোৱা টাইমত ডিষ্টাৰ্ব দি আছোঁ ন খাই লোৱা খাই লোৱা দেই ভাল গুড ইভিনিং গাইজ এতিয়া 6:30 বাজি গ'ল 7 বাজিব হ'ল আৰু অথনিৰ পৰা আবেলি মানৰ পৰা শুৱে থাকিলোঁ মানে মই এনেকৈ শুম বুলি ভবা নাছিলোঁ মই শুবলৈ দিছিলোঁ এওঁক কিন্তু শুলোঁ মই এওঁ নুশুলে মোবাইল চোবাইল চাই থাকিলে অকল আৰু এওঁ একো দিগদাৰ নাই হোৱা বাৰু সেইকাৰণে ভালেই আৰু এতিয়া ইভিনিং আমি এতিয়া অৰ্ডাৰ কৰিছোঁ বহুত দিন আমি বাহিৰা বস্তু একোৱেই খোৱা নাই একোৱেই খোৱা নাছিলোঁ সদায় আবেলি হয় আৰু মই কিবা এটা বনাওঁ আৰু সদায় নিজে বনাই বনাই খাই থাকিবলৈও মন নাযায় আপোনালোকে যিসকলে বনায় তেওঁলোকে গম পাই চাগে কিমাননো সদায় অকল বনাই থাকিম আৰু ন বনাম আৰু খাম আৰু একেটা টেষ্টেই সেইকাৰণে আজি ভাবিলোঁ আজি কিবা এটা অৰ্ডাৰ কৰোঁ মই কৈ আছিলোঁ এওঁ সেইকাৰণে এতিয়া মই শুই উঠা পিছতে তেওঁ ক'লে যে আমাক আমুক অৰ্ডাৰ দিওঁ কি অৰ্ডাৰ কৰিছোঁ দেখাম বাৰু চবটো এনেও দেখাওঁৱেই ন মই এতিয়া ল'ৰাজনে ফোন কৰিলে আহি পালেহি চাগে তেওঁ আনিব গৈছে তাৰপিছত মই দেখাই আছোঁ কি আমি এতিয়া খাম আহি পোৱাহি নাই আহি গ'ল গা কেনেকুৱা তোমাৰ কৈ দিয়া আকৌ এতিয়া আমি খাম এইটো মই কিচেনত ভালকে হেৰি কৰি আহোঁ দেই মানে বস্তুটো উলিয়াই আপোনাৰ গম পালে চাগে হোৱাইট কালাৰটো ওলোৱা পিছত আৰু কি হয় এইটো আমি খাম এতিয়া ধোচা এয়া চব ধোচা মচালা ধোচা আৰু চাম্বাৰ কোনটো কয় আৰু এইটো নাজানো দেই মই এতিয়া খাওঁগৈ বহি আছে লোৱা এটা লৈ লোৱা ডাঙৰটো কোনটো ডাঙৰ যিটো এইটোকে লোৱা বাৰু তুমি বহি আছো এতিয়া বহি থাকো আৰু ৰাতি কিবা কিবি বনামগে আৰু আজিৰ গোটেই ব্লগটো ইমানেই আছিলে চাই যদি আপোনালোকে ভাল পালে আপোনালোকে লাইক শ্বেয়াৰ কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি মোৰ চেনেলত আপোনালোক নতুন হয় তেন্তে ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব নাপাহৰিব তেতিয়া আকৌ নেক্সট এটা বেলেগ ভিডিঅ'ত লগ পাম আজিলৈ আহিছোঁ বাই বাই